वेलकम बैक टू माय यूट्यूब चैनल नैनास ब्लॉग लोई आज ये वीडियो तो आमी जाबो लाइसु डिब्रुगढ़ मोहनबाड़ी एयरपोर्ट हाय आज ये मोर भोंती आही आसे नोएडार परा तो आमी टाइम लबोले इत्या जाबोले उलाइसु रेडी होय गलु भाईटी आरो मय जाम लाइक डिब्रुगढ़ पा लई आनि बोले ভাবিলো আপোনালোককো লৈ যাও তাইক আমি ৰিসিভ কৰিবলৈ বলক তেনেহলে আজি আমি একেলগে যাও ডিব্ৰুগড় মোহনবাড়ী এয়াৰপোর্ট আৰু মোৰ ভণ্টিক একেলগে ৰিসিভ কৰোঁ গৈ আজি ভণ্টি আহিছে বুলি মায়ে মাছ বনাই আছে আৰু আমি যাওঁ ভণ্টিক আনিবলৈ ইয়া আমাৰ সবাৰী ৰেডি হৈ গ'ল যাবলৈ ইয়া এতিয়া আমি গাড়ীত বহি ডিব্ৰুগড়লৈ ওলালোঁ আইটো ভাইটি আমি প্ৰথমতে বলক তেলটো ভৰাই লওঁগৈ এইখন লাহোৱালৰ পুলিচ ষ্টেচন এইখন লাহোৱালৰ বজাৰ এতিয়া ইয়াতে বহি আছোঁ ভাইটি আৰু মই ভণ্টিৰ বোলে ফ্লাইটখন ডিলে হৈ গ'ল হাফ এন আৱাৰ চ' আমি ইয়াতে বহি এতিয়া ৱেইট কৰিম তাই ইমান পেচেঞ্জাৰ্ছ ওলাই গ'ল কিন্তু আমাৰ ভণ্টি এতিয়ালৈকে দেখাই নাই আমি ভণ্টি পাই গ'লি এইজনী ভণ্টি এইবিলাক গোটেই পিপি কিটবিলাক ডাষ্টবিনত পেলাইছে এইবোৰ গোটেই পেচেঞ্জাৰ স্ক্ৰিনিং চলি আছে এতিয়া নাই নাই এটলাছ ওলাব পাই গ'ল নাই এতিয়া টেষ্ট কৰি হৈ গ'ল ব'লক এতিয়া ঘৰলৈ যাওঁ আমি এতিয়া পাই গৈছোঁ সেই টেঙা খাটৰ বজাৰ মাইনা আহি গ'ল ঘৰলৈ আমি এতিয়া ঘৰ সোমাইছোঁ
ভণ্টিৰ লগত লাঞ্চটো কৰিম বুলি ৰখোঁতে এতিয়া বহুতে দেৰি হ'লগৈ। দুপৰীয়াৰ পৰা আমি একো খোৱাই নাই। প্ৰথমে আমি এতিয়া লাঞ্চটো কৰি লওঁগৈ। সেয়া যিহেতু এতিয়া আমি ভণ্টিক লৈ ঘৰ সোমালোহি আৰু ভণ্টিক আজি মই চাগে এক বছৰমানৰ পিছতেই লগ পাইছোঁ নেকি, আজি এক বছৰমান হৈ গ'ল, চাগে দুবছৰো হ'ব পাৰে, মোৰ মনতেই নাই, তো এক দুই বছৰ হৈ গ'ল। মই তাইক আজি বহুত দিনৰ পিছত লগ পাইছোঁ আৰু আই হোপ এইকেইদিন মই খুব এনজয় কৰোঁ তাইৰ লগত। আজিৰ ভিডিঅ'টো তেনেহ'লে মই ইয়াতে সামৰিছোঁ। আজিৰ ভিডিঅ'টো আপোনালোকক চাই কেনেকুৱা লাগিলে প্লিজ কমেণ্ট কৰি জনাব, আৰু মোৰ ভিডিঅ'জবিলাক যদি আপোনালোকে ভাল পাইছে, যদি আপোনালোকে পচন্দ কৰিছে, প্লিজ মোৰ ভিডিঅ'জবিলাক লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো একেবাৰে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আকৌ লগ পাম আৰু এনেকৈ নতুন ভিডিঅ'জ লৈ আপোনালোকৰ ওচৰত আহি থাকিম। টিল দেন, বাই বাই।